नमस्कार दोस्तों स्वागत है आप सबका मेरे चैनल में मैं हूँ राजीव बुल और आप देख रहे हैं ज्ञान टूल दोस्तों असम पावर डिस्ट्रीब्यूशन कंपनी लिमिटेड ए और ए और ए का जो 1950 प्लस वैकेंसी था इसका एग्जाम अभी ऑलरेडी हो चुका है जहाँ पे असिस्टेंट अकाउंट ऑफिसर ऑफिस काम फील्ड असिस्टेंट लाइट व्हीकल ड्राइवर और सहायक इस कुछ ग्रेड थ्री एंड ग्रेड फोर एम्प्लॉई का वैकेंसी के लिए एग्जाम हुआ था तो इसका रिजल्ट अभी तक नहीं दिया है नोटिफिकेशन आ रहा है तो चलिए देखते हैं इसमें क्या लिखा है যে দৈনিক অসমৰ আজিৰ পেপাৰত এইটো ওলাইছে এ পি ডি চি এলত নিযুক্তি গুৱাহাটী বিশ্ববিদ্যালয়ে কৰিব উত্তৰ বহীৰ মূল্যায়ন শীঘ্ৰে ফলাফল শক্তি বিভাগৰ অধীনত নিযুক্তি দিবলৈ বাকী থকা সহায়ককে ধৰি বিভিন্ন পদৰ পৰীক্ষাৰ উত্তৰ বহীৰ মূল্যায়ন প্ৰক্ৰিয়া গুৱাহাটী বিশ্ববিদ্যালয়ে শীঘ্ৰে আৰম্ভ কৰিব এই মূল্যায়নৰ ভিত্তিত শক্তি বিভাগে অতি সোনকালে এই পৰীক্ষাৰ ফলাফল ঘোষণা কৰিব অসম শক্তি বিতৰণ নিগম লিমিটেড এ পি ডি চি এল আৰু গুৱাহাটী বিশ্ববিদ্যালয় কৰ্তৃপক্ষৰ মাজত আজি অনুষ্ঠিত এখন বৈঠকৰ পাছত এ পি ডি চি এল কৰ্তৃপক্ষই এই ঘোষণা কৰিছে বিজুলী ভৱনত আজি এ পি ডি চি এলৰ উচ্চপদস্থ বিষয়াবৃন্দ আৰু গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰতিনিধিৰ মাজত হোৱা আলোচনাত এ পি ডি চি এলৰ বিভিন্ন পদৰ বাছনি পৰীক্ষাৰ উত্তৰ বহি মূল্যায়নৰ সবিশেষ আলোচনা কৰা হয় গতিকে আশা কৰিব পাৰোঁ গুৱাহাটী বিশ্ববিদ্যালয় অতি সোনকালে এ পি ডি চি এলৰ পৰীক্ষাৰ উত্তৰ বহিৰ মূল্যায়ন কৰি আমাক এ পি ডি চি এলৰ ৰিজাল্ট দিবলৈ সমৰ্থ হ'ব ধন্যবাদ বন্ধুসকল আজিৰ ভিডিঅ'টো চোৱাৰ বাবে আজিলৈ ইমানেই পুনৰ লগ পাম পৰৱৰ্তী ভিডিঅ'ত